চৰকাৰী তিনিটা নতুন আঁচনিৰ বিষয়ে আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব এনেকুৱা তিনিটা আঁচনি যি তিনিটা আঁচনিত বৰ্তমান এপ্লাই চলি আছে আজি এপ্লাই কৰিব পাৰিব এই তিনিটা আঁচনিত বহুতে কিন্তু এপ্লাই কৰি আছে আৰু কিছুমানে এই আঁচনিৰ বিষয়ে নাজানে যিসকলে এই আঁচনিৰ বিষয়ে নাজানে সেইসকলৰ বাবে এইটো ভিডিঅ' বহুত ইম্পৰ্টেণ্ট হ'ব এই তিনিটা আঁচনি কি কি কেনেকৈ এপ্লাই কৰিব লাগিব এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব সম্পূৰ্ণ প্ৰচেছ আপোনালোকে এইটো ভিডিঅ'ৰ জৰিয়তে জানিব পাৰিব ইয়াৰ বাবে ভিডিঅ'টো কমপ্লিট চাব লাগিব তেতিয়াহে গোটেইখিনি বুজিব পাৰিব এটা আঁচনি হ'ল মুখ্যমন্ত্ৰীৰ জীৱন প্ৰেৰণা আঁচনি এই আঁচনিটো মুখ্যমন্ত্ৰী ডাঙৰীয়াই তিনি নম্বৰত মুকলি কৰিছে ইয়াৰ এপ্লাই চলি আছে অনলাইনযোগে এপ্লাই কৰিব পাৰিব এই আঁচনিত এপ্লাই কৰাসকলে প্ৰতিমাহে পঁচিছশকৈ টকা পাব কোনে কোনে এপ্লাই কৰিব পাৰিব মই ইয়াৰ গাইডলাইনটো দেখুৱাই দিছোঁ ইয়াত চাক দিয়া হৈছে মুখ্যমন্ত্ৰীৰ জীৱন প্ৰেৰণা আঁচনি শেহতীয়াকৈ স্নাতক উত্তীৰ্ণ যুৱক যুৱতীলৈ অসম চৰকাৰৰ উদ্গনি এবছৰলৈ মাহিলী পঁচিছশ টকাৰ সাহাৰ্য তলত চাক উদ্দেশ্য দিয়া হৈ আছে চাকৰিৰ সন্ধানত শেহতীয়াকৈ স্নাতক উত্তীৰ্ণসকললৈ সাহায্য প্ৰদান কৰা প্ৰতিযোগিতামূলক পৰীক্ষাত অৱতীৰ্ণ হ'বলৈ উৎসাহিত কৰা স্বনিয়োজন পথ সুগম কৰা অসম ৰাজ্য বা কেন্দ্ৰীয় চৰকাৰৰ শিক্ষা অনুষ্ঠান অথবা ৰাজহুৱা প্ৰতিষ্ঠানৰ পৰা দুহেজাৰ পঁচিছ বৰ্ষত স্নাতক উত্তীৰ্ণ যুৱক যুৱতী মুক্ত বিদ্যালয় আৰু ব্যক্তিগত প্ৰতিষ্ঠানৰ বাহিৰে অসমৰ বাসিন্দা হ'ব লাগিব এতিয়া আমি বুজি পাইছোঁ কোনে কোনে এপ্লাই কৰিব পাৰিব কিমান টকা পাব যদি আপুনি এই আঁচনিত এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লাই কৰিব পাৰিব এই আঁচনিত অনলাইন যোগে এপ্লাই কৰিব পাৰিব এই আঁচনিত অনলাইন যোগে এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবলৈ এইটো পেজত আহিব লাগিব এইটো পেজৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈছোঁ তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব ইয়াত সকলোখিনি ডিটেইলছ দিয়া হৈছে আপোনালোকে চাব পাৰে এপ্লাই কৰিবলৈ তলত চাওক দুটা অপশ্যন দিয়া হৈ আছে প্ৰথমত যিটো অপশ্যন দিয়া হৈছে লগ ইন লগ ইন অপশ্যনৰ ওপৰত ক্লিক কৰি দিব যেতিয়া লগ ইন অপশ্যনৰ ওপৰত ক্লিক কৰি দিব আপোনাৰ সন্মুখত এনেকুৱা পেজ আহিব প্ৰথমতে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব এটা একাউণ্ট ক্ৰিডেট কৰিব লাগিব যদি আপুনি আগৰ পৰা একাউণ্ট ক্ৰিডেট কৰি ৰাখিছে তেনেহ'লে ইয়াত মোবাইল নম্বৰ আৰু ইয়াত পাছৱৰ্ড বঢ়াই লগ ইন হ'ব পাৰিব আৰু যদি ফাৰ্ষ্ট টাইম এপ্লাই কৰি আছে তেনেহ'লে তলত চাক দি আছে আই ড' নট হেভ এন একাউণ্ট ৰেজিষ্টাৰ ৰেজিষ্টাৰত ক্লিক কৰি দিব ৰেজিষ্টাৰত ক্লিক কৰি ইয়াত মোবাইল নম্বৰ বহুৱাই আপুনি প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটো কৰি ল'ব ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত ইয়াত মোবাইল নম্বৰ আৰু ইয়াত পাছৱর্ড বঢ়াই লগ ইন কৰি এপ্লাই কৰিব পাৰিব একেবাৰে সহজ নিজে নিজে এপ্লাই কৰিব পাৰিব আৰু যদি নিজে নিজে এপ্লাই কৰিব নোৱাৰে আপোনাৰ ওচৰত থকা কোনো কম্পিউটাৰ দোকানত গৈ ইয়াৰ এপ্লাই কৰি ল'ব পাৰিব আৰু এটা আঁচনি হ'ল নেশ্যনেল বেনিফিট স্কীম এই স্কীমৰ জৰিয়তে আপুনি চৰকাৰৰ ফালৰ পৰা বিছ হাজাৰ টকা পাব যদি এই আঁচনিত এপ্লাই কৰে এই আঁচনিত কোনে কোনে এপ্লাই কৰিব পাৰিব এপ্লাই কৰিবলৈ কি কি ডকুমেণ্টৰ প্ৰয়োজন হ'ব মই স্কীমৰ ডিটেইলছটো ইয়াত দেখুৱাই দিছোঁ এই আঁচনিত মৃত্যুৰ কাৰণ নিৰ্বিশেষে প্ৰাথমিক জীৱিকাৰ মৃত্যু হ'লে সুখ সন্তপ্ত পৰিয়ালসমূহক আৰ্থিক সাহায্য প্ৰদান কৰা হয় মৃত দৰিদ্ৰৰ এনে জীৱিত সদস্যক পৰিয়ালৰ সুবিধা প্ৰদান কৰা হ'ব যিজন স্থায়ী অনুসন্ধানৰ অন্তৰত ঘৰৰ মুৰববী বুলি ধৰা পৰে আৰু মৃত ব্যক্তিজনৰ বয়স ওঠৰতকৈ অধিক আৰু ষাঠি বছৰতকৈ কম হ'ব লাগিব তাৰপিছত ইয়াত লাভালাভসমূহ দিয়া হৈ আছে ইয়াত চাক দিয়া হৈ আছে বিশ হাজাৰ টকা আৰ্থিক সাহায্য প্ৰদান কৰা হ'ব যোগ্যতা দিয়া হৈ আছে ইয়াত চাওক কোনে কোনে এপ্লাই কৰিব পাৰিব এক নম্বৰত আছে আবেদনকাৰী ভাৰতৰ নাগৰিক হ'ব লাগিব আবেদনকাৰী পৰিয়ালটোৰ দৰিদ্ৰৰ সীমাৰেখাৰ তলত হ'ব লাগিব আবেদনকাৰী পৰিয়ালৰ প্ৰাথমিক পোষ পালন দিয়াজনৰ মৃত্যু হ'ব লাগিব মৃত জীৱিকাৰ বয়স ওঠৰ বছৰতকৈ অধিক ষাঠি বছৰতকৈ কম হ'ব লাগিব আবেদনকাৰীজন হ'ব লাগিব পৰিয়ালৰ উত্তৰাধিকাৰী প্ৰাথমিক জীৱিকা তলত প্ৰক্ৰিয়া দিয়া হৈ আছে কেনেকৈ আপোনালোকে আবেদন কৰিব ইয়াত চাওক এটা লিংক দিয়া হৈ আছে এই লিংকত ক্লিক কৰি আবেদন কৰিব পাৰিব তাৰপিছত তলত চাক টি আছে নথি পত্ৰৰ প্ৰয়োজন মৃত জীৱিকাৰ সৈতে জড়িত নথি পত্ৰ কি কি প্ৰয়োজন হ'ব মৃত্যুৰ প্ৰমাণ পত্ৰ পৰিচয় পত্ৰ ঠিকনাৰ প্ৰমাণ পত্ৰ পৰিয়ালৰ বি পি এল কাৰ্ড বা ৰেচন কাৰ্ড পৰিয়ালৰ আই ডি বা সদস্যৰ আইডি তাৰপিছত পৰিয়ালৰ সদস্যৰ সৈতে জড়িত নথি পত্ৰসমূহ পৰিয়ালৰ প্ৰমাণ পত্ৰ ঠিকনাৰ প্ৰমাণ পত্ৰ বয়সৰ প্ৰমাণ পত্ৰ পৰিয়ালৰ আইডি বা সদস্যৰ আইডি আধাৰ কাৰ্ড দিব লাগিব বেংকৰ একাউণ্টৰ লগত লিংক থকা পাছপৰ্ট আকাৰৰ ফটো এইকেইটা ডকুমেণ্টৰ প্ৰয়োজন হ'ব এই আঁচনিত এপ্লাই কৰিবলৈ ইয়াত এটা লিংক দিয়া হৈ আছে এইটো লিংকত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব বা কম্পিউটাৰ দোকানত গৈ ইয়াৰ এপ্লাই কৰিব পাৰিব যদি আপুনি এইটো আঁচনিৰ বিষয়ে আৰু ডিটেইল জানিব বিচাৰে তেনেহ'লে এইটো পেজৰ লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থৈছোঁ তাত গৈ ডাইৰেক্ট আপোনালোকে এইটো পেজত আহিব পাৰিব আৰু এটা আঁচনি হ'ল প্ৰধানমন্ত্ৰী আৱাস যোজনা গ্ৰামীণৰ জৰিয়তে চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিব পাৰিব যদি আপুনি চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰে তেনেহ'লে এক লাখ ত্ৰিছ হাজাৰ টকা পাব ঘৰ বনোৱাৰ বাবে যদি আপুনি এতিয়ালৈকে চৰকাৰী ঘৰ পোৱা নাই তেনেহ'লে এই আঁচনিত এপ্লাই কৰিব পাৰিব আৰু চৰকাৰী ঘৰ লাভ কৰিব পাৰিব এই আঁচনিত নিজে নিজে এপ্লাই কৰিব পাৰিব আৱাজ প্লাছ টুৱেণ্টি টুৱেণ্টি ফ'ৰ এপৰ জৰিয়তে নিজে নিজে চেল্ফ ৰেজিষ্ট্ৰেশ্যন কৰি এপ্লাই কৰিব পাৰিব বা আপোনাৰ ওচৰত থকা সুখী বাৰ্যৰ জৰিয়তে এই আঁচনিত এপ্লাই কৰিব পাৰিব এই আঁচনিত বৰ্তমান এপ্লাই চলি আছে আজি এপ্লাই কৰিব পাৰিব যদি আপুনি এপ্লাই কৰা নাই তেনেহ'লে অতি সোনকালে এপ্লাই কৰি ল'ব পাৰে যদি আপোনাৰ ঘৰত পকীকৰ নাই বা চৰকাৰী ঘৰ পোৱা নাই তেনেহ'লে এপ্লাই কৰক এপ্লাই কৰাৰ কেইদিনমান পিছত আপুনি চৰকাৰী ঘৰৰ পৰা বনোৱাৰ বাবে এক লাখ ত্ৰিছ হাজাৰ টকা পাব যিসকলে আগতে এপ্লাই কৰিছিল সেইসকলৰ লিষ্ট গাঁও পঞ্চায়তত ওলাইছে যদি আপুনি আগতে এপ্লাই কৰিছে চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিছে তেনেহ'লে লিষ্টত আপোনাৰ নাম আছেনে নাই গাঁও পঞ্চায়তত গৈ লিষ্টটো চেক কৰিব পাৰিব যদি লিষ্টত নাম আছে তেনেহ'লে আপোনাৰ আকৌ এটা ভেৰিফিকেশ্যন হ'ব তৃতীয় গাঁওসভা হ'ব তৃতীয় গাঁও সভাৰ পিছত আপোনাৰ এটা ভেৰিফিকেশ্যন হ'ব আপোনাৰ ঘৰত পকীঘড় নাই বা আগতেও চৰকাৰী ঘৰ লাভ কৰা নাই তেনেহ'লে আপুনি নিশ্চয় এই আঁচনিৰ জৰিয়তে চৰকাৰী ঘৰ লাভ কৰিব